তেওঁ শিল্পৰ সকলো কলাকেই তেওঁ হাতত লৈছে, যেনেকৈ ব্ৰাছেৰে তেওঁ যোনটো ৰং ধৰিব পাৰে, ঠিক তেনেকৈ কেমেৰা ধৰিব পাৰে, তেওঁ স্ক্ৰিপ্ট লিখিব পাৰে, এক্টিং কৰিব পাৰে, মানে শিল্পকলাৰ যিটো সাতটা সাধনা সেই সাতটা সাধনা আয়ত্ব কৰিছে, আমাৰ মাজত উপস্থিত আছে সেইজন বিশেষ ব্যক্তি, যি ব্যক্তিক হয়তো অসমৰ মানুহে ওচৰৰ পৰা দেখা নাই। আজি এই মাধ্যমৰ জৰিয়তে, আমাৰ এই ইউটিউব চেনেলৰ মাধ্যমেৰে আপোনাৰ জনমানসত যাব, আপুনি পোনপটীয়াভাৱে তেওঁক কিছুমান সুধিব পাৰিব, তেওঁৰ জীৱনত ঘটা বহুতো ঘাত প্ৰতিঘাত, ছবি আঁকাৰ বিষয়বস্তু, ছবি আঁকাৰ বিষয়ে তান্দনা, আৰু জীয়াই থকাৰ শিল্পক লৈ জীয়াই ৰখাৰ যি কষ্ট, এই সকলোখিনি আপুনি পোনপটীয়াকৈ সুধিব পাৰিব। এই আমাৰ মাজত আছে পান্না বৰ্মন, আমি পান্নাদা বুলি মনত মাতোঁ। পান্নাদা, পোনপ্ৰথমে আপোনাক আমাৰ ষ্টুডিঅ'লৈ অহাৰ বাবে ধন্যবাদ জনাইছোঁ, আৰু ইয়াৰ মাজেদি আপোনাক আজিৰ এই শিল্পী সত্তাটোক জীয়াই ৰখাৰ কাৰণে আপোনাৰ যি প্ৰচেষ্টা, ই অসমৰ ইতিহাসত এক সোণালী অধ্যায় ৰাখি থাকিব, যিহেতু আপোনাৰ পৰশতে প্ৰাণ পাই উঠিছে ভূপেন হাজৰিকাৰ প্ৰতিকৃতিৰ পৰা আৰম্ভ কৰি হলিউডৰ অমিতাভ বচ্চন বা মাধুৰী দীক্ষিতলৈ, তেনে প্ৰেক্ষাপটত আপোনাৰ এই চিত্ৰকৰ্মই আৰু প্ৰাসংগিকতা কিমান লাভ কৰিব অসমৰ আজিৰ দিনত? কিছু সময়ৰ কাৰণে মই বিৰতি লৈছোঁ, বিকজ মোৰ চকুত অলপমান ট্ৰিটমেণ্ট চলি আছে, কিন্তু আকৌ মই ফেভাৰত আহি আছোঁ বহুত জলদি। অন দ্য কণ্ট্ৰাৰী মই এক্টিঙো প্ৰেক্টিচ কৰি আছোঁ, তো এতিয়া চকুটো আকৌ ভাল পোৱাৰ পিছত মই আকৌ মোৰ কাম আৰম্ভ কৰিম। এইটো অসমৰ শিল্পী সমাজৰ কাৰণে অত্যন্ত দুখৰ কথা যে এনে এজন বিস্তৃত এজন শিল্পীক আমি কিছু সময়ৰ কাৰণে আঁতৰি ৰাখিব লাগিব, কাৰণ তেওঁৰ শাৰীৰিকভাৱে অসুস্থ, আৰু তেওঁ যোনটো চকু ছবিৰ যোনটো প্ৰধান মাধ্যম চকু, সেই চকুটো তেওঁ অলপ শাৰীৰিকভাৱে অপ্ৰস্তুত হৈ আছে, সেয়েহে তেওঁ কিছু সময়ৰ কাৰণে আমাৰ ছবিৰ গৃহত আঁতৰি থাকিব। কিন্তু এইটো নহয় যে তেওঁ শিল্পকলাৰ পৰা আঁতৰি থাকিব, তেওঁ ছবিৰ ক্ষেত্ৰত আঁতৰি থাকিলেও কিন্তু বেলেগ এটা শিল্পক তেওঁ আগুৱাই লৈছে, সেইটো হৈছে তেওঁৰ এক্টিং। আৰু তেওঁৰ মুখেৰে আমি কিছু এটা সংলাপ শুনিম, যিটো মানে পান্নাদাৰ ব্যক্তিগত এটা ডাইলগ তেওঁ নিজে ক'ব। ডিয়ার অনার, মা কে পেট সে কোই কয়েদি নেই বন্ধা জলার সাহ, উসে বড়া তাহালত মজবুরি লাচারি, অগর মানে ইয়ে খুন কিয়া তো বেশক কিয়া হ্যায়, ইয়ে খুন করনে কে বাদ জো দহশত ফেলাই মানে, আজ কে বাদ কোই ভি লড়কি কলেজ কে বাহার ইয়ে নেই কহেগি কি ইয়ে মেরা কজিন ব্রাদার, উসকে মুহ সে সচ উগলে গি, ইতি দিন মে ভি রাত কো সে ইয়ে বহুত সাল সে দেখ রহা হুঁ, ये मेरे साथ भी हुआ है, मैं नहीं चाहता हूँ कि आपके साथ हो, जब साहब हिंदू के हिसाब से बहुत गलत बात है, मैं बिल्कुल नाजायज समझता हूँ ये, आप जो भी सजा देना चाहते हैं बिल्कुल दे सकते हैं, हमें मंजूर है, मेरी मरने से कोई गम नहीं है, बेशक आप সুন্দৰ, খুব সুন্দৰ কথা। মাত্ৰ দুই মিনিটতে তেওঁ এটা সমাজৰ বাস্তৱ ঘটনা তাৰ বাবে প্ৰতিফলিত কৰিছে, যে এজন মানুহ জন্মগতভাৱে বা জন্মগতভাৱে এতিয়া কয়দী বা এটা অপৰাধী হৈ নাহে, সমাজে তাক মজবুৰ কৰি দিয়ে, এইটো ভাল মেছেজ, আৰু এই মেছেজৰ দ্বাৰাই আমি সমাজত এটা সু পৰিৱেশ সৃষ্টি কৰিব পাৰে পান্নাদাৰ এই আঁকনিটোৱে। সেই উদূৰ ভৱিষ্যতে পান্নাদাৰলৈ আমি যথেষ্ট আশা কৰিম, তেওঁ এনেকৈ ভাল ভাল সু পৰামৰ্শ দিয়ে সমাজখন উন্নতি পথত আগবঢ়াই নিবলৈ। আৰু মোৰ লগত আছে আমাৰ আৰু এগৰাকী প্ৰতিভাৱান, যুৱ প্ৰতিভাৱান বুলি কওঁ, যিহেতু তেওঁ আছে পান্নাদাক, তেওঁ এটা ব্যক্তিগতভাৱে কিছুমান কথা জানিব বিচাৰে পান্নাদাৰ। নিশ্চয়কৈ মোৰ এটা প্ৰশ্ন, কাৰণ শিল্পকলাৰ লগত মই জড়িত নহ'লেও শিল্পকলাক মই খুব ভাল পাওঁ, আৰু পান্নাদা বুলি ক'লে তেওঁৰ এটা শিল্পিত সত্তা আছে, এটা শিল্প সুলভ তেওঁৰ এটা মন আছে। মোৰ এটা প্ৰশ্ন আছে তেওঁৰ প্ৰতি, মোৰ প্ৰশ্নটো হ'ল যে নাৰী দেহৰ সৌন্দৰ্যতাটো সদায় উলংগ ৰূপত অধিক সুন্দৰ হয় বুলি সকলোৱে ক'ব খোজে, বহু চিত্ৰকাৰ আছে যি উলংগ ৰূপত নাৰীক কল্পনা কৰে আৰু শিল্পৰ ৰূপত প্ৰকাশ কৰে, তেওঁলোকে ভাল পায়। আপুনি সেই বিষয়ত একমত নে যে নাৰীৰ উলংগ ৰূপটোক প্ৰকৃতাৰ্থত উপস্থাপন কৰাটো সৌন্দৰ্যৰ এটা পৰিচয় নে সেয়া এক প্ৰকৃতাৰ্থত তেওঁৰ মনৰ দীনতাহে, নগ্নতাহে, কি ক'ব? মই ভাবোঁ চিত্ৰশিল্পীৰ বিভিন্ন মেণ্টেলিটি, এইটো মোৰ পাৰ্চনেলি অগৰ মই কমিটমেণ্ট দিব বিচাৰোঁ এইটোৱে যে নাৰী দেহত যদি অলপমান কাপোৰ থাকে বেছি সুন্দৰ দেখায়, সম্পূৰ্ণ নগ্ন থাকিলে বেছি ধুনীয়া নহয়, নগ্ন হৈ গ'লেই ধুনীয়া নহয়, যদি ইণ্টাৰনেশ্যনেল ফিল্ম কেইটাত আমি নগ্ন চিন দেখা পাওঁ, কিন্তু মোৰ মতে যদি অলপমান নগ্ন থাকে, অলপমান চেমি নগ্ন থাকে, তেনেহ'লে বেছি সৌন্দৰ্য লাগে। আৰু নারী দেহ যদি সম্পূর্ণ আমার ইন্ডিয়ান শাড়ি বা মেখলা সাথে পিন্ধে আরও সৌন্দর্য লাগে, তো মই এইটোৱে কব বিচাৰিম যে চিত্রশিল্পীর বিভিন্ন বিভিন্ন চিত্রশিল্পীর বিভিন্ন বিভিন্ন মতামত, সেইভাবে আমি কোনো চিত্রশিল্পী মই বেয়াভাবে কোনো কমেন্টমেন্ট করব নিবিচাৰোঁ, এটি নিজ নিজ মতামত। খুব সুন্দর কৈছে যে এজন শিল্পীর কোনো এয়া নাই, তেওঁ
কল্পনা শক্তিৰে যিমানখিনি যাব পাৰে কিমান দূৰ যাব পাৰে। কথাটো হ'ল যে সৌন্দৰ্যই মানুহৰ এটা পৰিচয়, কিন্তু সৌন্দৰ্য বিকৃতি কৰাটো মানুহৰ অপৰিচয়। সেয়ে সৃষ্টিশীল মনৰ মানুহক সৌন্দৰ্যই কেনেদৰে আকুল কৰিছে বা ব্যাকুল কৰিব সেইটো সময়ে ক'ব। কিন্তু পান্নাদাৰ ছবিত এজনী শিল্পীক সম্পূৰ্ণ উলংগ কৰাৰ বিপৰীতে তেওঁ কৈছে কিছু সংখ্যক হ'লেও মানে সন্মানীয় বা কিবা এটা যদিও তেওঁৰ ইলিমিট থাকে তেনেহ'লে সেই ফটোখন সাৰ্থক হয়। সেই সমাজলৈ শুভবাৰ্তা কৰিছোঁ, এনেদৰে পান্না বৰ্মনৰ লগত লগ পাব আৰু যথেষ্ট প্ৰশ্ন জানিব। সেয়েহে আৰু এটা অডিয়েঞ্চ ফুল এটা আছে, তেওঁ অডিয়েঞ্চ আৰু এটা বিচাৰিছে যে আমাৰ মাজত আছে সৌৰভ দে, সৌৰভ দে এটা পোনপটীয়াভাৱে মই এটা ব্যক্তিগত চেনেলৰ এটা কৰ্মচাৰী হয়। আপোনাক এটাই কুৱেশ্যন যে কি কয় আপুনি মানে তুলিকা বুলি ক'লে পানাদা বুলি আমি গম পাওঁ অসমৰ, ইণ্ডিয়াতো বহুত মানে এনেকুৱা শিল্পী আছে, কিন্তু আপোনাৰ এটাই কথা আপুনি যে এই শিল্পীটো এতিয়ালৈ যে কি বুলি কয় বজাই ৰাখিছে, আপোনাৰ চৰকাৰৰ পৰা কিবা হেল্প পাইছিল নেকি বা আপুনি কেনেকৈ কৰি কেনে এই বস্তুটো ধৰি ৰাখিছে? মই বহুত কষ্টৰে ধৰি ৰাখিছিলোঁ। আৰু আপোনাৰ এনেকুৱা দিনত মানে কিবা টাইমত আপোনাৰ এনেকুৱা অৱস্থা হৈছিল মই মানে খোৱাৰ কাৰণে অভাৱ, মানে তুলিকাটো কালাৰটো লাগিব, এনেকুৱা কিবা অৱস্থা হৈছিল সেইটো আমি জানিব বিচাৰোঁ। মোৰ ভালেই মোটামুটি চলি আছিল, কিছু এম্বিশ্যন আছিল চেলিব্ৰিটিজ অফ আসাম ডাঙৰ এখন প্লেনিং লৈছিলোঁ 2015ত। প্ৰীতম শইকীয়া মোক কৈছিলোঁ যে এইটো চেংচন হৈ যাব, মই এৰাউণ্ড 50 লাখছটো মই কৰাই দিম, কিন্তু যদিও 95 লাখছৰ ফাইল আছিল কিন্তু আল্টিমেটলি তেখেতে এইটো চেংচন নকৰিলে। তাৰপিছত এতিয়াতো বৰ্তমান তোমাৰ চকু দুটা বেয়া হৈছে, এতিয়া ছবি আঁকাৰ ওপৰত ছবি আঁকিব পৰা নাই টেম্পৰাৰিলি, মই চেন্নাই ট্ৰিটমেণ্ট চলি আছে। কিন্তু যিখিনি মোৰ চকুত এম্বিশ্যন আছিল ছবি অঁকা মানুহ হিচাপে লাইভ পৰ্ট্ৰেটৰ ওপৰত, সেই সময় যদি আমাৰ চি এম ছাৰ বা হিমন্ত বিশ্ব শৰ্মা যদি আগবাঢ়ি আহিলেহেঁতেন চকু ভাল থকা অৱস্থাত, মই খুব খুচ হ'লোহেঁতেন। কিয়নো মোৰ ওচৰত এনেকুৱা এটা প্ৰজেক্ট আছে যে যদি আজি অসম গভৰ্ণমেণ্টে এই প্ৰজেক্টটো ছিৰিয়াছলি লয় তেনেহ'লে মোক যদি 5 কৰোৰ টকা দিয়ে মই তেখেতক 500 কৰোৰ টকাই আসাম গভৰ্ণমেণ্টৰ কাৰণে ইনকাম কৰাই দিম। এইটো মোৰ চেলেঞ্জ আৰু ভৱিষ্যৱাণী আৰু কমিটমেণ্ট। না, আমার সেই প্রশ্নটা রই গল, আপনি কি বলি ক্ষুধার্ত অনুযায়ী আপনি তুলিকাত মানে রং দিছে, প্রাণ তুলি তুলিছে এনেকা? ক্ষুধার্ত এনেকুৱা নহয় যে ক্ষুধার্ত আছিল, ছবি আঁকি মই ভাত খাই আছিল, কিন্তু ছবি যেতিয়া চকু দুটা বেয়া হয় তেতিয়া মোৰ ইনকাম সোর্সটো বন্ধ হৈ যোৱাত মই বহুত বেয়াভাৱে মানে ফাইনেন্সিয়াল ক্রাইসিসত আছো, বর্তমানেও আছো। আশা করি চকু ভাল পাব আৰু মই আকৌ প্ৰৰোত আহিম। নৰেন্দ্ৰ মোদীক বহুৱাই ছবি অঁকা যিটো মোৰ পৰিকল্পনা এইটো ছাকচেছ 100% হ'ব। মোৰ চকু ভাল হওক নহওক মই এইটো আঁকি আছোঁ। ঠিক আছে, আপুনি ল'ব লাগিব বিৰতি। কিন্তু এটাই কথা যে পান্নাদাৰ ছবি আকৌ আঁকক, সমাজে আকৌ পান্নাদাৰ ছবিবোৰ দেখক, নৰেন্দ্ৰ মোদীকে কওক, অসমৰ বিখ্যাত মানুহখিনিক তেওঁ আঁকিছে, যিখিনি বাট ৰৈ গৈছে চকুৰ অসুবিধাৰ কাৰণে আঁকিব পৰা নাই সেইখিনি অতি সোনকালে সমাধান হওক। এই আমাৰ ফালৰ পৰা পান্নাদালৈ অশেষ শুভকামনা, ধন্যবাদ। না মন্দিৰ না মছজিদ না গুৰুদ্বাৰা, আজ মই তুজে এক সৱাল কৰনা চাহতা হুঁ, মেৰা কসুৰ কিয় থা? মেৰা কসুৰ ইয়ে থা কি আপনে সপনে কো জ্যাদা মহত্ব দিয়া, বখ্শ বখ্শ।